এয়া ইমান ধুনীয়া লাগিছে চাওকচোন কালাৰটো সেইকাৰণে অকণমান দি দিছোঁ হেল্ল' গাইজ মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ভালেমান দিনৰ মূৰত মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজি মানে মই চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো কেনেকৈ বনাওঁ খুব কমটি মছলাৰে বনাম বলক তেনেহ'লে বনাই লওঁ এয়া মই চিকেন এপোৱা লৈছোঁ আৰু ইয়াতে এতিয়া মই 2 চামুচমান এয়া মিঠাতেল দি দিছোঁ এয়া দৈ লৈছোঁ দৈ দিম 2 চামুচ এয়া জালুকৰ গুড়া 1 চামুচ নাই দিয়া পুৰাকৈ এয়া হালধি দি দিলোঁ আৰু এয়া সোৱাদ অনুসৰি নিমখ এতিয়া এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম এয়া মোৰ মিক্স কৰা হৈ গ'ল এতিয়া 20 মিনিট মানৰ কাৰণে ৰেষ্ট হ'ব দিম এখন প্লেটেৰে ঢাকি থৈছোঁ আৰু এইখিনি ৰেষ্ট হয় মানে মই বাকি বস্তুবিলাক যোগাৰ কৰি লওঁ প্ৰথমে জলকীয়া দুটামান লৈ লওঁ এয়া মই জলকীয়া ৰুইছিলোঁ ভালেমান ৰুইছিলোঁ এইবোৰ পকি আছে ধৰিব পাৰিছে নে নাজানো এইজোপাত ভালেমান গিটাই পকি আছে গোটেইখন হাবি হৈ গ'ল বৰষুণ দি আছে এইকেইদিন এইবোৰ সব জলকীয়া গছে হয় কিন্তু এনেকুৱা হাবি হ'ল জলকীয়া কোনজোপা ধৰিবই নোৱাৰি কালাৰটো ভাল লাগিছে ইমান ধুনীয়াকৈ পকি আছে আজি মাংসৰ লগত দিম দহি কচু এয়া দহি কচু কাটিবলৈ আহিছোঁ এয়া দহি কচু দুডাল লৈ ললোঁ এয়া মই বস্তুখিনি ৰেডি কৰি ললোঁ আৰু এফালে লৈছোঁ মই এয়া নহৰু বটা অকণমান নহৰু বটি লৈছোঁ আৰু এফালে দুখিলা তেজপাত লৈছোঁ আৰু পিঁয়াজ দুটা কাটি লৈছোঁ এনেকৈ আৰু এফালে আদাৰ গুড়ি এয়া শুকান আদাৰ গুড়ি হয় মোৰ কেঁচা আদা নাই সেইটো কাৰণে শুকান আদাৰ গুড়িকে দিম আৰু এফালে মানধনিয়া লৈছোঁ মানধনিয়া লেলিয়ে গ'ল আৰু এফালে জলকীয়া আৰু 2 পিচমান আলু লৈছোঁ আলুটো কাটি মই তিয়াই ৰাখিছোঁ কাৰণ আলুটো পানীৰ পৰা টুকি থলে কালাৰটো বেয়া হৈ যায় সেইটো কাৰণে পানীতে মানে দি থৈছোঁ আৰু এফালে এয়া দহি কচুৰ বাও এনেকৈ কাটি লৈছোঁ আৰু এইখিনিতে আপোনালোকক কথা এটা কওঁ মই আমাৰ মানে চুবুৰীটো একেবাৰে ঘন চুবুৰীয়া ঘৰতে হুলস্থুল নহ'লেও কাষৰ ঘৰই হওক বা ৰাস্তাইদি যোৱাই হওক মানে এইবিলাক শব্দবিলাক আহি থাকে কথা পতাই হওক কিবা কিবি গাড়ী মটৰ যোৱা এনেকা মানে শব্দবিলাক আহি থাকে সেইটো কাৰণে বেয়া নাপাব খুব হুলস্থুলীয়া নিচিনা হৈ থাকে ঘৰতে হোৱা নিচিনা লাগে কিন্তু ঘৰত নহয় একেবাৰে ঘন চুবুৰীয়া দেখাম বাৰু কেতিয়াবা ইফালে এখন কেৰাহীত মই তেল গৰম কৰি তেজপাত দি দিলোঁ আৰু এতিয়া পিঁয়াজ দি দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাত মই নহৰু থেতেলিয়াই লোৱা ইয়াত দি দিলোঁ আৰু অকণমান আদা গুড়ি দি দিছোঁ পিছত দিবলৈ অলপ থৈ দিছোঁ এতিয়া আকৌ লৰাই দিছোঁ আৰু 4টা জলকীয়া দি দিলোঁ পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি দি দিলোঁ
এতিয়া এইখিনি ধুনীয়াকৈ লৰাই ল'ম। এইখিনি ধুনীয়াকৈ লৰাই ল'লোঁ। এতিয়া 5 মিনিটমানৰ কাৰণে অকণমান ঢাকন লগাই দিছোঁ। এয়া 5 মিনিটৰ পাছত ঢাকোনখন উদঙাই অকণমান লৰাই দিম। মাংসৰ পৰা পানী ওলাই গৈছে, এই পানীটো শুকুৱাই ল'ব লাগিব। এয়া ঢাকোনখন আকৌ লগাই দিছোঁ। ঢাকোনখন আকৌ উদঙাই ধুনীয়াকৈ লৰাই লৈছোঁ। এয়া মোৰ 10 মিনিট ভাজা হৈ গ'ল। এতিয়া মাংসৰ পৰা তেলটো ওলাইছে আৰু এতিয়া ইয়াতে মই দহি কচুখিনি দি ল'ম। এয়া দহি কচুখিনি দি ল'লোঁ আৰু লগতে আলুও দি দিছোঁ। এতিয়া ধুনীয়াকৈ লৰাই আজি কালাৰৰ কাৰণে অকল হালধিহে দিছোঁ, মানে মাংসৰ বা ডাল কচুহে আহিছে, ডাল কচু নহয়, দহি কচুৰ যিটো কালাৰ সেই কালাৰটোহে হ'ব। হ'লেও খাবলৈ কিন্তু বহুত টেষ্টি হয়। বাকী মই অন্য মছলা একোৱেই নিদিওঁ। এতিয়া ধুনীয়াকৈ লৰাই ল'লোঁ আৰু ঢাকনখন লগাই দিছোঁ। এতিয়া অলপ দেৰি এনেকৈ সিজাই ল'ব লাগিব। এয়া কচুখিনি একেবাৰে সিজি মানে গলি গৈছেগৈ আৰু 2 মিনিটমান মই এনেকৈ ভাজি ল'ম। এতিয়া ইয়াতে মই ৰাখি থোৱা এয়া আদাৰ গুড়ি এইখিনি দি দিলোঁ। এয়া ৰাখি থোৱা নহৰুকণো দি দিলোঁ। এতিয়া এয়া আকৌ লৰাই দিছোঁ মই। এয়া ধুনীয়াকৈ লৰাই ঢাকোনখন আকৌ লগাই দিছোঁ। এতিয়া এইখিনি ভালকৈ আকৌ লৰাই দিছোঁ। কচুখিনি সিজিলে বুলিয়ে ক'ব পাৰি। আলুটো সিজিছে আৰু অকণমান বাকী আছে। মই ইয়াতে এতিয়া গৰম পানী দিম। এয়া 20 মিনিটমান সিজাৰ পাছত জোলখিনি শুকাই গ'ল পুৰা। দুডোখৰমান আলু এনেকৈ ভাঙি দিছোঁ যাতে জোলটো ডাঠ হৈ যায়। এয়া ধুনীয়াকৈ মই লৰাই ল'লোঁ। খাব পৰা হৈ গ'ল আৰু এতিয়া ইয়াতে মই মান ধনিয়া দি দিছোঁ। এয়া অকণমান লৰাই আকৌ 2 মিনিটমানৰ কাৰণে ঢাকোনখন লগাই দিছোঁ। এয়া 2 মিনিটৰ পাছত আকৌ অকণমান লৰাই দিছোঁ। এয়া মাংস খাব পৰা হৈ গ'ল। ইয়াতে মই এতিয়া অকণমান গৰু ঘি দিম। গৰু ঘিউটো নিজৰ কথা, মই খাই ভাল পাওঁ এনেকৈ দি, সেইকাৰণে অকণমান দি দিছোঁ। এয়া হৈ গ'ল মোৰ মাংসৰ জোল, একেবাৰে চিম্পুলকৈ বনোৱা। এতিয়া ঢাকোনখন লগাই দিছোঁ আৰু গেছৰ জুইটো অফ কৰি দিছোঁ। মোৰ ৰেচিপিটো যদি ভাল লাগিলে কমেণ্ট কৰি জনাব। যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই।